বহাগ মাথো এটি ঋতু নহয় নহয় বহাগ এটি মা অসমীয়া জাতির ই আয়ুস রেখা গণ জীবন রিহা গণ জীবন রিহা গণ জীবন রিহা নমস্কার মই দীপজ্যোতি কলিতা জয় জয়তে অসমবাসী রাইজলৈ আগন্তুক রঙালী বিহুর শুভকামনা যাচিলো এ মঞ্চত জনপ্রিয় কণ্ঠশিল্পী দীপজ্যোতি কলিতা একোনে নুসরজিলে এইজনী নাচনী এখনতে খুৱানি এচাই নু চাই থাকিলে তোমাকৈ নাচনী ঐ হেঁপাহ মোৰ নপলাই আজি এইবেলি ৰঙালী বিহুত আপোনালোকৰ মাজত বহুতো ন পুৰণি গীত লৈ মই আপোনালোকৰ মাজলৈ আহি আছোঁ মোৰ অতিকৈ জনপ্ৰিয় 2007 চনৰ ৰাংঢালি কেছেটৰ এটি মন পৰসা গীত মোৰ মৰমৰ ইলা মৰম বুজি নাপালা মোৰ মৰমৰ ইলা মৰম বুজি নাপালা নহয় বজাৰ নহয় পদূলি আহি আছোঁ আপোনালোকৰ মনোৰঞ্জনৰ বাবে কেইটিমান পুৰণি গীতৰ কলি মই ন ৰূপত সজাই পৰাই ভিডিঅ' ৰূপ দি কেইদিনমান আগতে মুক্তি দিয়া হৈছে আশা কৰোঁ অসমবাসী ৰাইজে আদৰি ল'ব এজনী যোৰহাটৰ নাচনী হাতত আছে খাৰু দেখিবলৈ বাৰু ডিঙিত আছে মণি দেখিবলৈ ননি দেখিলো মৰম লাগি দেখিলো সুতাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ গীতৰ লগতে মোৰ বাৰে বৰণীয়া গীতসমূহ এইবাৰ বিহু মঞ্চত দেখিবলৈ পাব মোক পাবৰ বাবে আপোনালোকে যোগাযোগ কৰিব তলত দিয়া ধৰণে উল্লেখিত নম্বৰসমূহত ধন্যবাদ